এই ৰেচিপিটো হৈছে সেই সকলৰ কাৰণে যিবিলাক ল'ৰা ছোৱালীয়ে মটৰ, ব্ৰকলি আদি খাই বেয়া পায় তেওঁলোকৰ কাৰণে এনেকৈ আপোনালোকে বনাই ট্ৰাই এটা কৰি চাব পাৰে। খাবলৈ সঁচাকৈ বিৰাটেই ভাল হয় আৰু ব্ৰকলি বা মটৰ দিছোঁ বুলি ইয়াত অকণো ধৰিবই নোৱাৰি। আৰু সদায় একেধৰণে খাই যদি আমনিও লাগে তেতিয়াও এনেকৈ বনাব পাৰে। ব্ৰকলি ইয়াতে মই গোটেই ব্ৰকলিটো ব্যৱহাৰ কৰা নাই, অলপমান ব্ৰকলিহে লৈছোঁ। ভালদৰে ধুই লৈছোঁ। মটৰ লৈছোঁ এবাটি আৰু পনীৰ লৈছোঁ ইয়াতে 200 গ্ৰামমান। পানীখিনি যেতিয়া ভালদৰে গৰম হৈছে ব্ৰকলিখিনি প্ৰায় 5 মিনিটমান সময়ৰ কাৰণে বইল কৰি লৈছোঁ আৰু অকণমান আলু দি দিছোঁ ইয়াতে। এতিয়া এটা পেষ্ট ৰেডি কৰিছোঁ। আদা, নহৰু, জলকীয়া আৰু অলপমান ধনিয়াৰ পাত দি অকণমান পানী দি মিহিকৈ পেষ্ট এটা ৰেডি কৰি লৈছোঁ। মটৰখিনি আৰু যিখিনি ব্ৰকলি বইল কৰিছিলোঁ সেইখিনি এতিয়া মিক্সিতে দি অকণমান পানী দি খুব মিহিকৈ পেষ্ট এটা হোৱাকৈ পিচি ল'লোঁ। আলুখিনি মই ছাইডত ৰাখি দিছোঁ, এইখিনি আমি পিছত ব্যৱহাৰ কৰিম। এতিয়া যেতিয়া তেলখিনি অলপ গৰম হৈছে প্ৰথমতে পনীৰখিনি অকণমান নিমখ আৰু জলকীয়া গুড়ি দি ফ্ৰাই কৰি লৈছোঁ। মটৰ আৰু ব্ৰকলিৰ এই ৰেচিপিটো বনাবৰ কাৰণেও বেছি মছলা ব্যৱহাৰ কৰা নাই আৰু গোটেই ৰেচিপিটো মই ডিটেইলছত লিখি দিছোঁ। যদি বিচাৰে আপোনালোকে চাব পাৰিব। ভাত, ৰুটি, লুচি চবৰে লগতে খাব পাৰি আৰু ল'ৰা ছোৱালীয়ে সঁচাকৈ ধৰিবই নোৱাৰে ইয়াতে যে ব্ৰকলি বা মটৰ আছে। এতিয়া ইয়াতে মই বিলাহী দিছোঁ 2টা আৰু যিখিনি আদা নহৰু পেষ্ট আছিলে গোটেইখিনি দি ভালকৈ ভাজি লোৱাৰ পিছত মটৰ আৰু ব্ৰকলিৰ পেষ্টটো দিলোঁ। অকণমান পানী দি প্ৰথমতে 5 মিনিটমান সময়ৰ কাৰণে এইখিনি ভাজি লৈছোঁ। যিখিনি আলু আগতে বইল কৰি ৰাখিছিলোঁ তাৰ লগতে অকণমান কেঁচা মটৰ আৰু দুপাহমান বইল কৰি ৰখা ব্ৰকলিও মই ৰাখি দিছিলোঁ, সেইখিনি ইয়াতে দিছোঁ। লগতে পনীৰখিনি দি এইখিনি আৰু 8 মিনিটমান সময়ৰ কাৰণে ভালকৈ উতলিবলৈ দিলোঁ। একেবাৰে লাষ্টত ইয়াতে মই গৰম মছলা আৰু আধা চামুচ চব্জি মছলা দিছোঁ আৰু অকণমান সময় সিজিব দিয়াৰ পাছত একেবাৰে লাষ্টত ইয়াতে মই এচামুচ ঘিউ দি গোটেইখিনি নমাই ল'লোঁ। ইয়াতে আপোনালোকে চব্জি মছলাৰ সলনি গৰম মছলা বা মেগী মছলা, কিটচেন কিং মছলাও ব্যৱহাৰ কৰিব পাৰে। আৰু ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব বুলি আশা ৰাখিলোঁ।